বহুকালে এটা দয়ালু চন্দ্রই বসবাস করেছিল। সি প্রতি দেওয়ালির দিনা পৃথিবীলৈ আহি সকলো মানুহক ভিন ভিন ধরনের ফটকা বিলাই দিছিল। বলা, তুমি এই বিশাল ফটকাটো জুই লগাই দিয়া, তারপর তোমালোকে ইয়ার চমৎকারবোর চাই থাকিবা। তারপর দুজন মানুহে সেই বোমটোত জুই লগাই দিয়ে। পিছ মুহূর্ততে সেই বোমটো ফুটি উঠে। লগে লগে সেই ফটকার ভিতরের পৰা বহুতো ধুনিয়া ধুনিয়া কাপড় আর মিঠাই জেলেপি উলাবলৈ ধরে। তারপর সকলো মানুহে চিঁয়রি চিঁয়রি চন্দ্র জয় জয়কাৰ কৰিবলৈ ধরে। এনেদরে সেই দয়ালু চন্দ্রটোৱে দরিদ্র মানুহবোৰক প্রতি বছরে দেওয়ালীত ধরন ধরনের ফটকা দি তেওঁলোকক সহায় কৰিছিল। আনফালে এখন গাঁৱত রাজু নামৰ এটা লৰাই নিজৰ ভনীয়েক পিঙ্কিৰ সৈতে বাস কৰিছিল। তেওঁলোকৰ মাহিমাক দিব্যা বৰ স্বার্থপর আর লোভিয়া মানুহ আছিল। তাই দুয়ো ভাই ভনীয়েকক জন্তুৰ দৰে কাম কৰোৱাইছিল আৰু তেওঁলোকৰ ওপৰত বৰ অত্যাচাৰ কৰিছিল। এদিন দিব্যাই তেওঁলোকক জঙ্গলৰ পৰা ফল ছিঙিবলৈ পঠিয়ায়। দিব্যাৰ ভয়ত দুয়ো ভাই ভনীয়েক জঙ্গলৰ ফালে ৰাওনা হয়। কিন্তু জঙ্গল পোৱাৰ পিছত তাৰ ভয়ংকৰ দৃশ্যটো দেখি তেওঁলোক আশ্চৰ্যচকিত হৈ পৰে। দাদা, মোৰ বৰ ভয় লাগিছে। নাই নাই, যদি আমি ঘূৰি যাওঁ তেনেহলে দিব্যাই আমাক বহুত মাৰিব। আমি যিকোনো প্ৰকাৰে ইয়াৰ পৰা ফল নিবই লাগিব। তারপর জঙ্গলের মাঝমজিয়া পায় গই। তেতিয়াই সেই ঠাইতে এডাল বিশাল গছ দেখে। সেই গছডালত বিবিধ ধরনের ফল লাগি আছিল। এইবোৰ দেখি দুয়ো ভাই ভনীয়েক বৰ আনন্দিত হয়। তারপর রাজু গছৰ ওপৰত উঠি যায় আৰু ফল ছিঙি তলত পেলাবলৈ ধরে। আনফালে পিঙ্কিয়ে গোটেইবোৰ ফল জমা কৰি গৈছিল। কিন্তু তেতিয়াই হঠাৎ তাত এজন ভয়ঙ্কর ভূতর আবির্ভাব ঘটে। ভূতে রাজু আর পিঙ্কিক বর মারে। এইয়া মোৰ জাদুকরি গছ, তোমালোকর সাহস কেনেকৈ হল ইয়ার পৰা ফল ছিঙিবলৈ? আমার মাহিমাই আমাক ইয়ালৈ পঠাইছিলে, দয়া করে আমাক ক্ষমা করে দিব। ঠিক আছে, তোমালোকে ইয়ার পৰা গুচি যোৱা আৰু দ্বিতীয়বাৰ আহিবলৈ সাহস নকৰিবা। তারপর দুয়ো ভাই ভনী ভয় খাই তারপরা গুছি যায়। কিন্তু ঘর পোৱাৰ পিছত তেওঁলোকৰ মাহী মাক দিব্যা তেওঁলোকৰ ওপৰত বৰ খং উঠায়। দুয়ো ভাই ভনীয়ে জঙ্গলত থকা ভূতৰ কথা দিব্যাক কৈ দিয়ে। কিন্তু দিব্যাই তেওঁলোকৰ এটা কথা নুশুনে আৰু ঘৰৰ সন্মুখত থকা বাঁহডালত বান্ধি দুয়ো ভাই ভনীক খুব মাৰে। তহঁতক মাৰহে লাগে, কথাৰে নুশুনৈ। এতিয়া মই তহঁতক চাৰি দিনলৈ ভাত নিদিওঁ, চাই থাক। তারপর দিব্যাই তেওঁলোকক এটা বন্ধ কোঠালিত বন্ধ করে দিয়ে আর একেরাহে চারিদিনলৈ পানি আর ভাত দিয়া বন্ধ করে দিয়ে। তারপর চারিদিনের অন্তত দিব্যাই তেওঁলোকক খুলি উলিয়াই আনে আর খেতিত কাম কৰিবলৈ দিয়ে। এনেদরে সেই নির্দয়ী মহিলাজনীয়ে নিরীহ পোৱালি দুটার উপর বড় অত্যাচার করেছিল। কিছুদিনের পিছত, দাদা, দেওয়ালি আহি আছে, আমার গাঁৱৰ সকলোবোৰ মানুহে নতুন নতুন কাপোৰ পিন্ধিব আৰু ৰাতিলৈ ফটকা ফুটাব। অ পিঙ্কি, তই একেবাৰে ঠিক কথা কৈছ। আমাৰ ঠাইতো এইবোৰ কিনিবলৈ একো পইচাই নাই। যদি আমাৰ ঠাইতো পইচা হোৱাহেঁতেন। তেতিয়াই ৰাজুৰ যাদুকৰী চন্দ্ৰলৈ মনত পৰে। মই শুনিছো যাদুকৰী চন্দ্ৰই প্ৰতি বছৰে পৃথিৱীলৈ আহি দরিদ্র মানুষবোৰক যাদুকৰী ফটকা দিয়ে। বলা, আমি সোনকালে যাদুকৰী চন্দ্ৰৰ প্ৰাৰ্থনা কৰো। তারপর দুয়ো গাঁৱৰ ওচৰৰ পাহাৰৰ ওপৰ পাইগৈ আৰু আকাশলৈ চাই চন্দ্ৰৰ পৰা প্ৰাৰ্থনা কৰিবলৈ ধৰে। যাদুকৰি চন্দ্ৰই তেওঁলোকৰ প্ৰাৰ্থনা শুনে আৰু লগে লগে সেই পাহাৰৰ ওপৰ পাইগৈ। এনেকুৱা লাগিছে তোমালোক বৰ দুখী, কোৱা মই তোমালোকক কেনেকৈ সহায় কৰিব পাৰোঁ? কিছুদিনৰ মূৰতে দেৱালী আহি আছে, আমি বিচাৰো তুমি বেলেগৰ দৰে আমাকো যাদুকৰী ফটকা দিয়া, যাতে আমাৰ দৰিদ্ৰতা একেবাৰে দূৰ হৈ যায়। তাৰপিছত যাদুকৰী চন্দ্ৰই তাত এটা ডাঙৰ বাকচৰ আবিৰ্ভাৱ কৰে। এই বাকচৰ ভিতৰত বহুতো যাদুকৰী ফটকা আছে, যিবোৰ জ্বলোৱাৰ পিছত তুমি বেলেগ বেলেগ ধৰণৰ বস্তু প্ৰাপ্ত কৰিবা। তাৰপিছত যাদুকৰী চন্দ্ৰই তাত এখন ডাঙৰ ৰকেটৰ আবিৰ্ভাৱ কৰে। এই ৰকেটৰ ওপৰত বহি তোমালোক দুয়ো ভাই ভনী যলৈ মন যায় তলৈ যাব পাৰিবা। ইমানখিনিয়ে নহয়, এই যাদুকৰী ৰকেটে তোমাক বতাহত উৰাই মেঘৰ ওপৰত থকা এডাল গছৰ ওপৰলৈ লৈ যাব। সেই গছডালৰ ওপৰত
সোণ আৰু ৰূপৰ মোহৰ লাগি থাকে। তুমি যিমান বিচৰা সিমানেই সোণ আৰু ৰূপৰ মোহৰ প্ৰাপ্ত কৰিব পাৰিবা। আমাক ইমানবিলাক যাদুকৰী ফটকা দিয়াৰ বাবে আপোনাক বহুত বহুত ধন্যবাদ। তাৰ পিছত যাদুকৰী চন্দ্ৰ তাৰ পৰা অন্তৰ্ধান হৈ পৰে। তাৰ পিছত দুয়ো ভাই ভনী সেই বাকচটো লৈ ৰকেটৰ ওপৰত বহি যায়। যাদুকৰী ৰকেট বতাহত উৰি উৰি তেওঁলোকক তেওঁলোকৰ গাঁও পোৱাই দিয়ে। বলা, এই বাকচটো ঘৰৰ পিছত লুকুৱাই থওঁ আৰু লগতে ৰকেটখনকো লুকুৱাই দিওঁ। তাৰ পিছত দুয়োৱে ঘৰৰ পিছফালে ৰকেট আৰু সেই বাকচটো লুকুৱাই দিয়ে। কিছুদিনৰ পিছতেই দেৱালী পায়হি। এতিয়া আমি যাদুকৰী ফটকাৰ সহায়েৰে ধুনীয়া ধুনীয়া কাপোৰ আৰু মিঠাই প্ৰাপ্ত কৰিম। তাৰ পিছত দুয়োৱে সেই বাকচৰ পৰা দুটা ডালিম বম উলিয়াই মাটিত ৰাখে। ৰাজুৱে যেতিয়াই সেই দুটা ডালিম বম জ্বলাই, লগে লগে চমৎকাৰী ৰশ্মি ওলাই ৰাজু আৰু পিংকীৰ কাৰণে তাত ধুনীয়া ধুনীয়া কাপোৰ আৱিৰ্ভাৱ হ'বলৈ ধৰে। এইবোৰ দেখি দুয়ো ভায়েক আৰু ভনীয়েক বৰ আনন্দিত হয়। আৰে, এতিয়া আমাক মিঠাইও লাগে দাদা। তাৰ পিছত ৰাজু আৰু পিংকীয়ে যাদুকৰী ফুলজাৰি জ্বলাবলৈ ধৰে। ফুলজাৰি জ্বলাৰ লগে লগে তাত বহুতো মিঠাইৰো আৱিৰ্ভাৱ হ'বলৈ ধৰে। চাওঁতে চাওঁতে তাত বহুতো মিঠাই জমা হৈ যায়। এতিয়া আমি যাদুকৰী ৰকেটৰ সহায়েৰে মেঘৰ ওপৰত গৈ সোণ আৰু ৰূপৰ মোহৰ ল'ম। সোণ আৰু ৰূপৰ মোহৰ পোৱাৰ পিছত আমি বহুত ধনী হৈ যাম আৰু এটা বেলেগ ঘৰ কিনি আমি বেলেগকৈ বাস কৰিম। তাৰ পিছত দুয়ো যাদুকৰী ৰকেটত উঠি যায়। তাৰ পিছত সেই ৰকেটখনে তেওঁলোকক মেঘৰ ওপৰত থকা যাদুকৰী গছডালৰ ওচৰলৈ লৈ যায়। সেই গছডালৰ সন্মুখতে এটা বিশাল দৈত্যও বহি আছিল। প্ৰথমতেতো দুয়ো দৈত্যক দেখি ভয়ভীত হৈ পৰিছিল, কিন্তু সেই দৈত্যটোৱে হাঁহি মুখেৰে তেওঁলোকক স্বাগতম জনায়। তাৰ পিছত দৈত্যটোৱে গছৰ পৰা বহুতো সোণ ৰূপৰ মোহৰ ছিঙি এটা বেগত ভৰায়। তাৰ পিছত দৈত্যটোৱে সেই বেগটো ৰাজুক দি দিয়ে। এইবোৰ দেখি দুয়ো উৎফুল্লিত হৈ উঠে আৰু পুনৰ ৰকেটত উঠি নিজৰ গাঁৱলৈ উভতি আহে। কিন্তু ঘৰৰ সন্মুখ পাওঁতেই তেওঁলোকৰ মাহী মাক দিব্যাই তেওঁলোকক দেখি লয়। তোমালোক দুয়োৱে এই যাদুকৰী ৰকেটখন ক'ৰ পৰা পালা? তাৰ পিছত দুয়ো ভাই ভনীয়েকে দিব্যাক সকলো কথা কৈ দিয়ে। লোভী দিব্যাই লগে লগে ৰকেটৰ ওপৰত বহি মেঘৰ ওপৰত থকা গছডালৰ ওপৰ পায়গৈ। আৰে বাহ, ইয়াতচোন বহুতো সোণ আৰু ৰূপৰ মোহৰ আছে। এতিয়াতো মই বহুত ধনী হৈ যাম। কিন্তু তেতিয়াই সেই ৰাক্ষসটোৱে দিব্যাক ধৰি লয় আৰু দিব্যাক বৰ মাৰে। তাৰ পিছত ৰাক্ষসে নিজৰ যাদুকৰী শক্তিৰে দিব্যাক এজনী মেকুৰীলৈ পৰিৱৰ্তন কৰি দিয়ে আৰু তাইৰ ডিঙিত ৰছী বান্ধি গছৰ লগত বান্ধি দিয়ে। আনফালে যাদুকৰী চন্দ্ৰই পিংকী আৰু ৰাজুৰ সৈতে মিলি যাদুকৰী দেৱালী আনন্দৰে উদযাপন কৰে।